Hello everyone, I hope you are all good. Today I am going to show you no fire, no bake recipe. It is a veg sandwich recipe. I hope you are going to see this video. If you are going to see this video, like, share, comment, and comment. If you are not subscribed to my channel, subscribe and hit the bell icon. I hope you are going to see this recipe. Sandwich is going to be a gajar. বন্ধাকবি ব্রেড বাটার আর অকনমান টমেটো সস সারিউটা কা কাটি ললু আর এতিয়া ব্রেড এখনর উপর অকনমান টমেটো সস দিছু টমেটো সস দিয়ার পাছত এখিনি সারিউ কাখে স্প্রেড করি লম জিদরে টমেটো সস খিনি স্প্রেড করি লিছু ঠিক তেনে দরে বাটার খিনিও স্প্রেড করি লম আনখন ব্রেডত আর ইয়া বাটার লগতে টমেটো সস দুইটাই স্প্রেড করি ললু ব্রেডর উপর আৰু এটা বাটিত গাজৰ আৰু বন্ধাকবি একেলগ কৰি ইয়াৰ ওপৰত অকণমান কোলা নিমখ দিলোঁ তাৰ পাছত দিছোঁ অকণমান টমেটো সস আপোনালোকে যদি ইচ্ছা কৰে বা ঘৰত যদি থাকে মেয়োনিজ তেতিয়া মেয়োনিজো দিব পাৰে যিহেতু মোৰ ওচৰত মেয়োনিজ নাছিলে সেইবাবে টমেটো সস দিয়ে এইখিনি মিক্স কৰি ললোঁ এইখিনি মিক্স কৰি হোৱাৰ পাছত টমেটো সস লগোৱা ব্ৰেডখনৰ ওপৰত আটাইখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে স্প্ৰেড কৰি লৈছোঁ স্প্ৰেড কৰি হোৱাৰ পাছত আনখন ব্ৰেড ইয়াৰ ওপৰত দি দিম আৰু এয়া স্যান্ডউইচ খাবৰ বাবে সাজু হৈ গ'ল তাৰ আগতে মই এইটো দুফাল কৰি ল'ম একেবাৰে সহজ নহয়নে আপোনালোকেও এবাৰ ঘৰত বনাই খাই চাব বুলি আশা ৰাখিলোঁ আৰু এয়া চাওক দেখিবলৈও ধুনীয়া লাগিছে বাহিৰটো বগা ভিতৰটো ৰং বিৰঙৰ নহয়নে এই নো বেক নো ফায়াৰ ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে কিন্তু জনাবলৈ নাপাহৰিব বিৰাট হেলদি আৰু টেষ্টি হয় আপোনালোকে যদি ইচ্ছা কৰে বিট ৰুট নাইবা অন্য পাচলিও দিব পাৰে বিৰাট ধুনীয়া হৈছে আশা ৰাখিছোঁ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটি ক্লিক কৰি দিব আকৌ আহিম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁতেনে ধন্যবাদ